পাঁচটা বিধানসভা সমষ্টিত ইতিমধ্যে আমি পাঁচখন সমিতি কৰি দিছিলোঁ আৰু উপ নিৰ্বাচনৰ হ'বলগীয়া চামগুৰি বিহালী বঙাইগাঁও চিটলি ঢলাই আমাৰ পাঁচখন কমিটিয়ে খুব সক্ৰিয়ভাৱে দিনে নিশাই কাম কৰি আছে আৰু আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ ফালৰ পৰা সেই কমিটীকেইখনৰ লগত মণ্ডলভিত্তিক পৰ্যবেক্ষকো এ পি চি চিৰ বিষয়বীয়াসকলক দিছোঁ আৰু আমি পূজাৰ পাছত আমি তাত ৰাজহুৱা সভাবিলাক আৰম্ভ কৰিম ইতিমধ্যে বিহালীত আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াই আৰম্ভ কৰিছেই বাকীকেইটা সমষ্টিটো আমি পূজাৰ পাছতে আৰম্ভ কৰিম আৰু আমাৰ খুব সোনকালে আমাৰ যিটো মেম্বাৰশ্বিপৰ আমি প্ৰস্তুতি চলাই আছোঁ সেইটো আমি পাঁচটা সমষ্টিৰ পৰাই আৰম্ভ কৰিম এতিয়ালৈকে আমি টেনটিটি বিছ অক্টোবৰ বুলি ধৰি আছোঁ বিছ অক্টোবৰ বুলি ধৰি আছোঁ জিতেন্দ্ৰ সিং ডাঙৰীয়াই ডেটটো ফিক্স কৰি দিলেই আমি আনুষ্ঠানিক ঘোষণা কৰিম মই মেম্বাৰশ্বিপ ড্ৰাইভটোৰ কাৰণেও আমি যিটো ফৰ্মেলি যিটো আমি আৰম্ভ কৰিম সেইদিনাখন আমি এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়া থকাতো বিচাৰিছিলোঁ মই দিল্লীও গৈছিলোঁ এতিয়া এই বন্ধ কাতি বিহু দুৰ্গা পূজা বন্ধবিলাকৰ কাৰণে আমি এটা আনুষ্ঠানিকভাৱে আমাৰ এটা ডিজিটেল বাহিনী হৈছে সেই বাহিনীটোৰ আমাৰ ওঠৰশ মেম্বাৰ হৈছে সেই ওঠৰশ মেম্বাৰক আমি মাছখোৱা আই টি কমপ্লেক্স বা আমাৰ কলাক্ষেত্ৰৰ যিটো ইণ্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় যিটো ভৱন আছে আমি কোনোবা এটা স্থানত আমি ওঠৰশ আমাৰ ডিজিটেল বাহিনীৰ সদস্যক লগ লগাই লৈ জিতেন্দ্ৰ ডাঙৰ সিং ডাঙৰীয়াৰ উপস্থিতিত আমি এই মাহতে অক্টোবৰ মাহত আমি মেম্বাৰশ্বিপটো আৰম্ভ কৰিম পৰাপক্ষত আমি চেষ্টা কৰিম বিছ অক্টোবৰৰ আগতে আৰম্ভ কৰিবলৈ অঁ নাই এপ আমাৰ ইতিমধ্যে বনাই হৈ গ'ল এতিয়া আমি টেষ্টিং কৰি আছোঁ আমি দহ তাৰিখৰ পাছত যিসকলে এপটো বনাইছিলে তেওঁলোকে আমাক ডেটটো ল'বলৈ কৈছে আপুনি বিজেপিৰ বিৰুদ্ধে যদি আপোনাৰ বিৰুদ্ধে কংগ্ৰেছত যুদ্ধ মাজে মাজে হৈ থাকে এতিয়াও শেষ হোৱাৰ নিচিনা ইংগিত চলি থাকে নাই চাওক ইমান ডাঙৰ পাৰ্টী বিজেপিত যেনেকৈ কিমান ডাঙৰ বিদ্ৰোহী থাকে বিজেপিৰ মানুহটো এতিয়া আমাৰ দললৈ আহি আছে এই কেইদিনমানৰ ভিতৰত কেইবাজনো প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন বিধায়কৰো অহাৰ কথা চলি আছে এইকেইদিনমানৰ ভিতৰত আপোনালোকে জানেই সেইকাৰণে এইটো আমাৰ দলত যিটো আছিলে এইটো জিতেন্দ্ৰ সিং ডাঙৰীয়া যেতিয়া সাত ছেপ্টেম্বৰ আৰু আঠ ছেপ্টেম্বৰত ডিব্ৰুগড়ত আৰু চৰাইদেউত এবাৰ যেতিয়া কৈ দিলে তাৰপাছতো আমাৰ এতিয়া একো নাই আমাৰ দলৰ নেতাসকল কেন্দ্ৰীয় নেতৃত্বৰ প্ৰতি অনুগত্যশীল সেইকাৰণে কেন্দ্ৰীয় নেতৃত্বই এটা মেছেজ দি দিয়াৰ পাছত আমাৰ মাজত একো অসুবিধা নাই আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ